কোনো কাৰণত ছাত্ৰ-ছাত্ৰীৰ ভৱিষ্যতক লৈ হেতালি খেলিবলৈ দিয়া নহ'ব। চাকৰি শিক্ষা সকলো ক্ষেত্ৰত সমমৰ্যাদা পাব লাগিব শিক্ষাৰ্থীয়ে। ন্যায় পাব লাগিব প্ৰতিগৰাকী শিক্ষাৰ্থীয়ে। প্ৰসংগ দশম আৰু দ্বাদশ শ্ৰেণীৰ ফলাফল শিক্ষা বিভাগৰ ফলাফলৰ সিদ্ধান্তক লৈ শিক্ষাৰ্থী অভিভাৱক অসন্তুষ্ট থকাৰ সময়তে অসমৰ দল সংগঠনসমূহে আগবঢ়াইছে প্ৰতিক্ৰিয়া। তীব্র অসন্তুষ্টি প্রকাশ আসু এজেওয়াইসিপি এজেপির। শিক্ষার্থী অভিভাবকর সমান্তরালক শিক্ষা বিভাগের ফলাফলের সিদ্ধান্তক লয় তীব্র অসন্তুষ্টি প্রকাশ দল সংগঠনের। বর্তমানেও বিতর্কত দশম আর দ্বাদশ শ্রেণীর ফলাফল। মূল্যায়ন পদ্ধতিত জড়িত কমিটির যিসকল ব্যক্তি আছিল তেওঁলোকেও নিজের স্থিতি স্পষ্ট করার আহ্বান লুরিনের। মূল্যায়ন পোৱাৰ পাছত ফলাফল দিয়াৰ পাছত উত্তীৰ্ণ হোৱাৰ পাছত আমাৰ ছাত্ৰ ছাত্ৰীসকলে চাকৰি কৰিবৰ কাৰণে যিটো যোগ্যতা লাগে সেই যোগ্যতাত এই নম্বৰসমূহ এই মূল্যায়ন কেতিয়াও গ্ৰহণযোগ্য নহয়। এইটো অতি আশ্চৰ্যজনক কথা। এইটো এটা তুঘলকীকাণ্ড চৰকাৰৰ। আৰু অতি আশ্চৰ্যজনক কথাটো হ'ল যে যোৱা এটা মাহে এখন চৰকাৰে ছাত্ৰ ছাত্ৰীসকলৰ জীৱনৰ আটাইতকৈ গুৰুত্বপূৰ্ণ দুটা পৰীক্ষা উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত পৰীক্ষা আৰু হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ পৰীক্ষা আৰু তাৰ মূল্যায়ন তাৰ ফলাফল ঘোষণা সম্পৰ্কত এমাহত এটা সঠিক আৰু সুস্থিৰ। আন ৰাজ্যৰ শিক্ষাৰ্থীসকলৰ সৈতে সকলো ক্ষেত্ৰত সমমৰ্যাদা পাব লাগিব অসমৰ শিক্ষাৰ্থীয়ে। প্ৰয়োজনত পৰীক্ষা অনুষ্ঠিত কৰি শিক্ষাৰ্থীক ন্যায় প্ৰদানৰ আহ্বান এজেওয়াইচিপিৰ। এই গোটেই প্ৰক্ৰিয়াটোত আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে সেই বিকল্প যিটো মূল্যায়ন সেই মূল্যায়নত আমাৰ ক'ব লগা নাছিল, তাত আমি সহযোগিতা কৰিছিলোঁ। কিন্তু যেতিয়াই আপোনালোকে জানে যে শিক্ষামন্ত্ৰীগৰাকীয়ে এই বিকল্প মূল্যায়ন যিখন মাৰ্কশ্বীট হ'ব সেই মাৰ্কশ্বীটখনৰ টেটকে আদি কৰি ৰাজ্য চৰকাৰৰ যিবিলাক মকৰল সেই মকৰলত এইখন ভেলিড নহ'ব, এইখন প্ৰযোজ্য নহ'ব বুলি যেতিয়া কোৱা হ'ল তেতিয়া আমি তাক বিৰোধিতা কৰিলোঁ। আনহাতে 2 জুলাইত সংবাদমেলযোগে অসন্তুষ্টি প্ৰকাশ কৰিছিল সদৌ অসম ছাত্ৰ সন্থাই। সৰলকৈ কথাটো কি? সৰলকৈ কথাটো যেতিয়া সচৰাচৰ মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা হয়, পৰীক্ষাৰ পিছত ছাত্ৰ ছাত্ৰীয়ে এখন মাৰ্কশ্বীট পায়, এখন চাৰ্টিফিকেট পায়, আৰু সেই মাৰ্কশ্বীট আৰু চাৰ্টিফিকেটৰ ভিত্তিত ছাত্ৰ ছাত্ৰীয়ে উচ্চ শিক্ষা গ্ৰহণ কৰিব পাৰে, চাকৰি বাকৰি পায়। এইবাৰ ছাত্ৰ ছাত্ৰীসকলে পৰীক্ষা দিবলৈ প্ৰস্তুত আছিল, পৰীক্ষা পাতিব নোৱাৰিলে। গতিকে অসম চৰকাৰে নিজে এখন মূল্যায়ন কমিটি গঠন কৰিছে, দুখন কমিটিয়ে মূল্যায়নৰ সূত্ৰ দিছে। এতিয়া সেই মূল্যায়ন কৰি ছাত্ৰ ছাত্ৰীক এখন মাৰ্কশ্বীট আৰু এখন চাৰ্টিফিকেট দিব। এতিয়া সেই মাৰ্কশ্বীট আৰু চাৰ্টিফিকেটৰ ভিত্তিতে ছাত্ৰ ছাত্ৰীয়ে উচ্চ শিক্ষাৰ চাকৰি বাকৰি সকলো সুবিধা পাব লাগিব। এতিয়া সকলোৰে আশা শিক্ষা বিভাগলৈ। কি সিদ্ধান্ত গ্ৰহণ কৰে মন্ত্ৰী ৰনুজ পেগু আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সেয়া হ'ব লক্ষণীয়। ভিডিঅ' জাৰ্নেলিষ্ট ৰিদীপ দাসৰ সহযোগত পুলক মহন্তৰ ৰিপৰ্ট, ঈশান নিউজ।